নমস্কাৰ এই গুৰুত্বপূৰ্ণ খবৰ হৈতে ষ্টুডিঅত মই মৃন্ময় আৰু আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও স্বতন্ত্ৰ ভাৰতৰ ইতিহাসত হয়তো ভাৰতীয় ৰাজনীতিৰ এইটোৱে প্ৰথম দল যিয়ে মহিলাৰ সুৰক্ষাৰ কথাটো ইমান সহজভাৱে লৈ ধেমালি আকাৰত লৈছে এই যি ৰাজনৈতিক দল সেয়া ভাৰতীয় জনতা পাৰ্টিৰ কথা কৈছোঁ আদালতৰ পাঞ্জাব আৰু হাৰিয়ানা উচ্চ ন্যায়ালয়ৰ শেহতীয়া আদেশে এতিয়া মুখ্যম আঘাত দিছে বিজেপি দলক মই আপোনালোকক জনাম উচ্চতম ন্যায়ালয়ৰ সেই আদেশ কি সহজ ভাষাত কবলৈ গ'লে আপোনালোকৰ মোবাইলৰ স্ক্ৰীণত এইজন হ'ল গুৰমিত ৰাম ৰহিম যি ধৰ্ষণ আৰু হত্যাৰ গোচৰত বৰ্তমান শাস্তি ভুগি আছে কিন্তু আপোনালোকে জানেনে যে ভাৰতীয় জনতা পাৰ্টিয়ে এই ব্যক্তিজনক 9 বাৰ পেৰল প্ৰদান কৰি কাৰাবাসৰ পৰা মুকলি কৰিছে কিন্তু পাঞ্জাব আৰু হাৰিয়ানা উচ্চ ন্যায়ালয়ে এক গুৰুত্বপূৰ্ণ ৰায়দান দিছে যে গুৰমিত ৰাম ৰহিমে 10 মাৰ্চৰ ভিতৰত আত্মসমৰ্পণ কৰিব লাগিব তেওঁলোকে কয় যে আপোনালোকে ৰাম ৰহিমক আৰু পেৰল দিব নোৱাৰিব আৰু যদি পেৰল বিচাৰে তেন্তে প্ৰথমে পাঞ্জাব আৰু হাৰিয়ানা উচ্চ ন্যায়ালয় আহিব লাগিব তাৰ পিছতহে পেৰল দিব পাৰিব ইয়াতকৈ বেয়া মুখ ঠেকেছে আৰু কি হ'ব পাৰে সকলোতকৈ ডাঙৰ কথাটো হ'ল এই ব্যক্তিজনক 9 বাৰকৈ পেৰল দিয়া হয় আৰু গুডি মিডিয়াই ইয়াৰ ওপৰত অলপো চৰ্চা নকৰে আৰু ভাৰতীয় জনতা পাৰ্টিয়ে তেওঁক বাৰে বাৰে পেৰল দি ৰিহা কৰে উচ্চতম ন্যায়ালয়ৰ কি আদেশ আৰু এই সকলো ঘটনাৰ আঁৰত কি আছে মই আপোনালোকক জনাইছোঁ শুনক আচলতে যোৱা 2 বছৰত গুৰমিত ৰাম ৰহিমে 6 মাহতকৈ অধিক পেৰল পাইছে পেৰল অব্যাহত ৰখাৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ত উপস্থিত হৈছে শিৰোমণি গুৰদ্বাৰা প্ৰবন্ধক সমিতি গুৰমিত ৰাম ৰহিমক কেতিয়া আৰু কিমান দিনৰ বাবে পেৰল দিয়া হ'ল শুনক 2024 চনৰ 19 জানুৱাৰীত 50 দিনৰ পেৰল লাভ কৰিছে ৰাম ৰহিমে ইয়াৰ পূৰ্বেও 2023 চনৰ 21 নৱেম্বৰত ৰাম ৰহিমে 21 দিনৰ বাবে পেৰল পাইছিল 20 জুলাইত 2023 তাৰিখে ৰাম ৰহিমক 30 দিনৰ বাবে পেৰল দিয়া হৈছিল 2022 চনৰ জানুৱাৰী মাহত 40 দিনৰ বাবে আৰু 2022 চনৰ অক্টোবৰ মাহত পুনৰ 40 দিনৰ বাবে পেৰল পাইছিল আদালতে লগতে কয় যে 2023 চনৰ 29 জানুৱাৰীত প্ৰস্তাৱৰ জাননী জাৰি হোৱাৰ পিছতে 2023 চনৰ 20 জুলাই 2023 চনৰ 21 নৱেম্বৰ আৰু 2024 চনৰ 19 জানুৱাৰীত ৰাম ৰহিমক পুনৰ পেৰল দিয়া হৈছে আচলতে তেওঁক কেৱল পেৰল ৰিহা দিয়াই নহয় বিজেপি দলৰ মূল লক্ষ্য সেয়া নহয় ইয়াত দুটাকৈ ডাঙৰ ৰহস্য অন্তৰ্নিহিত হৈ আছে প্ৰথম কথা যেতিয়া কোনো নিৰ্বাচন আহি পৰে অৰ্থাৎ ৰাজস্থান যেতিয়া নিৰ্বাচনত আহে আৰু গংগানগৰত এই ব্যক্তিজনৰ প্ৰভাৱ থকা বুলি জনা যায় তেতিয়া এই ব্যক্তিজনক পেৰলত ৰিহা কৰি দিয়া হয় হাৰিয়ানাৰ আদমপুৰত যেতিয়া নিৰ্বাচনৰ সময় আহে তেতিয়াই তেওঁক পেৰলত ৰিহা কৰি দিয়া হয় এতিয়া ইয়াৰ উদ্দেশ্য কি ইয়াৰ উদ্দেশ্য এইটোৱে যে যেতিয়া নিৰ্বাচনৰ সময় আহে তেতিয়াই ভোটৰ বাবে ৰাম ৰহিমক ৰিহা কৰি দিয়া হয় আচলতে উচ্চতম ন্যায়ালয়ৰ এই যি আদেশ সেয়া সাধাৰণ জনতাৰ বাবেহে কিয়নো ইমানখিনি কথা জনাৰ পিছতো জনতাই ভাৰতীয় জনতা পাৰ্টিক ভোট প্ৰদান কৰে যিটো দলে এজন ধৰ্ষণকাৰী হত্যাকাৰীক বাৰে বাৰে পেৰলত ৰিহা কৰি দিয়ে যাৰ ফলত অৱশেষত পাঞ্জাব হাৰিয়ানা উচ্চতম ন্যায়ালয়ে আদেশ জাৰি কৰিবলৈ বাধ্য হয় যে বাছ বহুত হ'ল আৰু এই ব্যক্তিজনক পেৰল দিয়া বন্ধ কৰক আৰু যদিহে পেৰল লাগে তেন্তে পাঞ্জাব হাৰিয়ানা উচ্চ ন্যায়ালয়ত উপস্থিত হওক এতিয়াও প্ৰধানমন্ত্ৰীৰ কথালৈ তেওঁ যে সভায় সভায় ভাষণত উচ্চ স্বৰত কয় বেটী বচাওঁ বেটী পঢ়াওঁ বুলি কিন্তু কাৰ পৰা বেটী বচাম মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া এই কথা বাৰে বাৰে প্ৰমাণিত হৈছে যে আজিৰ তাৰিখত যদিহে বেটী বচাবলৈ প্ৰয়োজন সেয়া বিজেপিৰ নেতাসকলৰ পৰা আহে আৰু ইয়াৰ লগে লগে মই বাতৰিৰ পৰা বিদায় লৈছোঁ চাই থাকিব নৰ্থ ইষ্ট নাও ধন্যবাদ